Yo, I ain't here for the money, I ain't here for the fame. Though it might be nice to own a jet plane, I'ma do it all for you. Come along and see it's true. Hey বন্ধুসকল, ওয়েলকাম টু মাই চেনেল হার্ষা। আপোনালোকে তো বোধহয় নাথিং ফোনৰ বিষয়ে শুনিয়ে আছে। নাথিং ফোন 1 ওলাব নাথিং কোম্পানীৰ। প্ৰথমতে তো নাথিং কোম্পানীয়ে এয়াৰবাডছ ওলাইছিল তেওঁলোকৰ। এতিয়া নাথিং ফোন ওলাব, নাথিং ফোন 1। নাথিং কোম্পানীৰ ফাৰ্ষ্ট ফোন এইটো। শুনিবলৈ পোৱা গৈছে যে নাথিং ফোনৰ যিটো পেকেট হ'ব, পেকেটটো ৰিচাইকেল ফাইবাৰেদি বনোৱা হ'ব। আৰু নাথিং ফোনৰ বডিটো ৰিচাইকেলড এলুমিনিয়ামেদি তৈয়াৰ কৰা হ'ব। নাথিং ফোনটোৰ বেছিভাগ কম্পোনেণ্টে ৰিচাইকেলড মেটেৰিয়েলেদি বনোৱা হ'ব। আপোনালোকে এই নাথিং ফোনটো ফ্লিপকাৰ্টতো পাই যাব, নাথিং ফোন 1। এতিয়া অলপ জানি লওক নাথিং ফোনৰ স্পেচিফিকেশ্যনৰ বিষয়ে। নাথিং ফোনৰ স্পেচিফিকেশ্যনবোৰ হ'ল, এই ফোনটো অলপ বেলেগতছে বেলেগ, অলপ এক্সেপশ্যনেল ডিজাইন ইউজ কৰিছে ফোনটোত। ক'ব গ'লে ইউনিক নহয়, কিন্তু অলপ বেলেগ টাইপৰ আৰু। একেবাৰে যে বহুত কিবা ইউনিক ডিজাইন সেনেকুৱা নহয়, কিন্তু অলপ বেলেগ টাইপৰ আৰু ডিজাইনটো। এই ফোনটোৰ বেক পেনেলটো ট্ৰান্সপেৰেণ্ট হ'ব, বেক চাইডটো দেখা পাব পিছফালত। আৰু বেক পেনেলত LED লাইট থাকিব পিছফালে। আৰু এই ফোনটোৰ এণ্ড্ৰইডটো ক্ল'জ টু ষ্টক এণ্ড্ৰইড হ'ব। নাথিং OS ইউজ কৰিব। ইহঁতৰ নিজস্ব OS বনাই দিব, নাথিং OS, কিন্তু ক্ল'জ টু ষ্টক এণ্ড্ৰইড হ'ব। তাত কোনো ব্লটৱেৰ জাংক ফাইল একো নাপাব সেইবোৰ। কোনো ধৰণৰ অলাগতিয়াল এপ ভৰাই নিদিয়ে সিহঁতে, একদম ক্লিন এণ্ড্ৰইডে পাব। এই ফোনটোত স্নেপড্ৰেগন 7 সিৰিজৰ প্ৰচেছৰ দিব, 778G। ফ্ৰেমটো এলুমিনিয়ামৰ হ'ব, প্ৰিমিয়াম ডিজাইন হ'ব ফোনটোৰ। ব্লেক আৰু হোৱাইট দুটা বেলেগ বেলেগ কালাৰত আহিব। ফোনটো গ্লাছ ইণ্টাৰফেচ থাকিব, পিছপিনে বেক পেনেলত লাইটিং কৰিব, লাইট জ্বলিব। এই ফোনটোৰ ডিছপ্লে হ'ব 6.5 ইঞ্চিৰ OLED ডিছপ্লে। 500 ফিংগাৰপ্ৰিণ্ট স্কেনাৰ হ'ব ফোনটোৰ। ৰেম অপশ্যন হ'ব 8 আৰু 12GB। ষ্ট'ৰেজ থাকিব 128 আৰু 256GB ষ্ট'ৰেজ কেপাচিটি। বেক কেমেৰা ডুৱেল কেমেৰা ছেটআপ হ'ব। প্ৰাইমাৰী কেমেৰা হ'ব 50 মেগাপিক্সেল আৰু আল্ট্ৰা ৱাইড হ'ব 16 মেগাপিক্সেল কেমেৰা। আৰু সেলফি কেমেৰাও 16 মেগাপিক্সেলৰ হ'ব 500 ষ্টাইলত। আৰু 4500 mAhৰ বেটাৰী হ'ব ফোনটোৰ। 45 ৱাটৰ ফাষ্ট চাৰ্জিং থাকিব, ৱায়াৰলেছ চাৰ্জিং, ৱায়াৰলেছ ৰিভাৰ্ছ চাৰ্জিং, সব ধৰণৰে ফিচাৰ্ছ থাকিব ফোনটোত। আৰু এই ফোনটোৰ দাম 30,000ৰ ভিতৰত হ'ব লাগে, 30-35,000ৰ ভিতৰত। একদম পুৰা তাগৰা ফিচাৰ্ছ দিছে ফোনটোত। বৰ্তমান যিহেতু এইটো এটা নতুন কোম্পানী, বৰ্তমান কোৱা নাযায় OnePlus-ক ৰিপ্লেচ কৰিব পাৰিব না নাই, কিন্তু ফিউচাৰত এই নাথিং কোম্পানী OnePlus-ক ৰিপ্লেচ কৰিব পৰাৰ পুৰা সম্ভাৱনা আছে। যিয়ে OnePlus কোম্পানীটো ইষ্টাব্লিছ কৰিছিল, তেওঁৱে এই নাথিং কোম্পানীটোও ইষ্টাব্লিছ কৰিছে। কালপি তেওঁ OnePlus-ৰ পৰা ওলাই আহি এতিয়া নাথিং কোম্পানীটো বনাইছে। সেইবাবে নাথিঙে OnePlus-ৰ জাগা লোৱা পুৰা চান্স আছে। আজিৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক। আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।